অবশেষত গান্ধী পৰিয়ালৰ বাহিৰৰ এজন ব্যক্তি কংগ্ৰেছ দলৰ সভাপতি হোৱাটো নিশ্চিত হ'ল। প্ৰধান বিৰোধী দল কংগ্ৰেছৰ সভাপতি পদৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন আছিল 30 ছেপ্টেম্বৰ, অৰ্থাৎ শুকুৰবাৰ আজিৰ দিনটো। অন্তিম দিনটোত কংগ্ৰেছ দলৰ 3জনকৈ জ্যেষ্ঠ নেতাই মনোনয়ন দাখিল কৰে। মল্লিকাৰ্জুন খৰ্গে, শশী থাৰুৰ আৰু কে এন ত্ৰিপাঠীয়ে সভাপতি পদৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰাটো নিশ্চিত হৈছে। মূল যুঁজখন হ'ব মল্লিকাৰ্জুন খৰ্গে আৰু শশী থাৰুৰৰ মাজত। কিন্তু মনোনয়ন দাখিলৰ পাছতেই নিৰ্বাচনী ছবিখন প্ৰায় স্পষ্ট হৈ উঠিছে। মল্লিকাৰ্জুন খৰ্গেক প্ৰায় 30 গৰাকী নেতাই মনোনয়ন দাখিলৰ সময়ত সমৰ্থন দিয়াৰ বিপৰীতে শশী থাৰুৰৰ নাম 9 গৰাকী নেতাই প্ৰস্তাৱ কৰে। আনকি কংগ্ৰেছৰ বিদ্ৰোহী গোট হিচাপে পৰিচিত G23 শিবিৰৰো 2গৰাকী জ্যেষ্ঠ নেতা আনন্দ শৰ্মা আৰু মনীষ তিৱাৰীয়ে মল্লিকাৰ্জুন খৰ্গেৰ নাম প্ৰস্তাৱ কৰিলে। গতিকে কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি কোন হ'ব সেই ছবিখন আজিৰ দিনটোতেই প্ৰায় স্পষ্ট হৈ পৰিছে। কিন্তু আনুষ্ঠানিকভাৱে 17 অক্টোবৰত ঘোষণা কৰা হ'ব কংগ্ৰেছ দলৰ পৰৱৰ্তী সভাপতিৰ নাম। আজিৰ দিনটোত অন্ততঃ এটা কথা স্পষ্টকৈ মানুহৰ সন্মুখত জলজল পটপট হৈ পৰিছে যে কংগ্ৰেছ দলৰ পৰৱৰ্তী সভাপতি হ'ব গান্ধী পৰিয়ালৰ বাহিৰৰ ব্যক্তি। আন এটা গুৰুত্বপূৰ্ণ দিশ হ'ল দলিত সমাজৰ ব্যক্তিক 2বাৰকৈ ৰাষ্ট্ৰপতিৰ আসনত বহুৱাই বিজেপিয়ে যি ৰাজনৈতিক পৰিৱেশ সৃষ্টি কৰিছে তাক প্ৰত্যাহ্বান জনাব পৰাকৈ মল্লিকাৰ্জুন খৰ্গেক সভাপতি পদৰ বাবে প্ৰক্ষেপ কৰা হৈছে। মল্লিকাৰ্জুন খৰ্গে যদি সভাপতি পদৰ বাবে নিৰ্বাচনত বিজয়ী হয় তেনেহ'লে কংগ্ৰেছৰ অধ্যক্ষৰ পদত বহা তেওঁ হ'ব 2জন দলিত সম্প্ৰদায়ৰ ব্যক্তি। ইয়াৰ পূৰ্বে জগজীৱন ৰাম 1970ৰ পৰা 1971 চনলৈকে কংগ্ৰেছৰ অধ্যক্ষ আছিল আৰু তাৰ পিছত এয়া দ্বিতীয়বাৰৰ বাবে হয়তো মল্লিকাৰ্জুন খৰ্গে হ'ব দলিতসকলৰ 2জন কংগ্ৰেছৰ অধ্যক্ষ। এনে প্ৰেক্ষাপটত নতুন সভাপতিৰ নিৰ্বাচনে কংগ্ৰেছ দললৈ কেনে পৰিৱৰ্তন আনিব পাৰে সেই বিষয়ে আলোচনা কৰিম আজিৰ পলিটিক্স অফ দ্য ডেট। নমস্কাৰ, মই মনীষা, আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান পলিটিক্স অফ দ্য ডে। ষ্টুডিঅ'ত মোৰ সৈতে আছে দ্য ক্ৰছ কাৰেণ্টৰ পৰিচালন সম্পাদক বেদব্ৰত বৰা। বেদব্ৰত বৰাক স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠানলৈ। বেদব্ৰত বৰা, যিহেতু দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি কোন হ'ব তাক লৈ জল্পনা কল্পনা চৰ্চা সমালোচনা চৌদিশে দেখিবলৈ পোৱা গ'ল। তেনে সময়ছোৱাতেই যি অশোক গেহলট বাহিৰ হৈ গ'ল ক্ৰমান্বয়ে যুঁজখনৰ পৰা, দিগ্বিজয় সিঙৰ নাম আহিছিলে চৰ্চালৈ, তেওঁৰ নামো এতিয়া চৰ্চাৰ বাহিৰত। আজি কিন্তু দেখিবলৈ পোৱা গ'ল শশী থাৰুৰ আৰু মল্লিকাৰ্জুন খৰ্গেৰ কথা। এতিয়া যিহেতু 30গৰাকীকৈ নেতাই মল্লিকাৰ্জুন খৰ্গেৰ হৈ নাম প্ৰস্তাৱ কৰিছে বা তেওঁৰ লগতে থিয় হৈছে, শশী থাৰুৰৰ বিপৰীতে মাত্ৰ 9জনহে নেতা আছে, তেনে সময়ছোৱাত এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে নেকি যে গান্ধী পৰিয়ালৰ বাহিৰৰ দ্বিতীয়জন অধ্যক্ষ হোৱাৰ উপৰিও দলিতসকলৰ 2জন অধ্যক্ষৰূপে বিবেচিত হ'ব মল্লিকাৰ্জুন খৰ্গে? কি ক'ব বিচাৰিব সমগ্ৰ বিষয়টো সন্দৰ্ভত? আজি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত আটাইতকৈ দিনটোৰ গুৰুত্ব পাই থকা সংবাদটো সেইটোৱে আছিলে যে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি নতুনকৈ কাক নিৰ্বাচিত হ'ব বা কোন নিৰ্বাচিত হ'ব। তাৰ মূল কথাটোৱেই হ'ল যে দেশত এটা পৰিৱৰ্তন, ইয়াৰ পূৰ্বে বিজেপি দলে কংগ্ৰেছক সমালোচনা কৰি এটা পৰিৱৰ্তন আনিছিলে আৰু এতিয়াও দেখা গৈছে যে সাংঘাতিক দাম বৃদ্ধি, বিভিন্ন ধৰণৰ সমস্যা, সেইকাৰণে মানুহে এটা পৰিৱৰ্তন বিচাৰিছে আৰু তাৰ কাৰণে কংগ্ৰেছ দলৰ সভাপতি বা প্ৰধান বিৰোধী দলৰ সভাপতিজন এজন সকলো ফালৰ পৰা গ্ৰহণযোগ্য লোক হোৱাটো সকলোৱে বিচাৰিছে যে বিজেপিৰ লগত যাতে সমানে টক্কৰ দিব পাৰে। আৰু সেইবাবে হয়তো কৰ্ণাটকৰ পৰা মল্লিকাৰ্জুন খৰ্গেৰ নামটো আহিছে আৰু আমি পূৰ্বতে আপোনাৰ লগতে আলোচনা কৰিছিলোঁ যে কেনেধৰণৰ অশোক গেহলট আহিছিলে, অশোক গেহলটৰ নাম আহিছিলে, কিন্তু এক ব্যক্তি এক পদ এই নীতিত অশোক গেহলটে মানি নচলাৰ কাৰণে তেওঁ ৰাজস্থানৰ মুখ্যমন্ত্ৰী হৈ থাকিব। আৰু আপুনি মন কৰিব যে মল্লিকাৰ্জুন খৰ্গেক আজি কংগ্ৰেছৰ জ্যেষ্ঠ প্ৰায়সকল নেতাই সমৰ্থন জনাইছে। তাৰ কাৰণ কেইবাটাও আছে। মল্লিকাৰ্জুন খৰ্গে এতিয়া ৰাজ্যসভাৰ বিৰোধী দলৰ নেতা আৰু তেওঁ 2014 চনৰ পৰা 2019 চনলৈকে লোকসভাক প্ৰতিনিধিত্ব কৰিছিলে আৰু প্ৰাক্তন ৰেলৱে মিনিষ্টাৰ আছিল, তেওঁ ৰেল বিভাগ চলাইছিলে, লেবাৰ ডিপাৰ্টমেণ্ট চলাইছিল, লেবাৰ এণ্ড এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্ট চলাইছিলে। আৰু খুব গুৰুত্বপূৰ্ণ কথাটো হ'ল যে তেওঁ বিধানসভা কৰ্ণাটকৰ বিধানসভাত তেওঁ একেলগে 10 বাৰ পৰ্যন্ত তেওঁ নিৰ্বাচিত হৈছে।
আৰু তাত যথেষ্ট এজন জনপ্ৰিয় নেতা কংগ্ৰেছৰ তেওঁ অপজিচন লিডাৰ হিচাপেও আছিলে আৰু তেওঁ 10 বাৰকৈ কংগ্ৰেছৰ বিধায়ক হিচাপে তাত নিৰ্বাচিত হৈছিলে আৰু মল্লিকাৰ্জুন খাৰ্গেৰ লগত আপুনি যদি অলপ ঘূৰি চাই তেতিয়া দেখিব অসমৰ সম্পৰ্ক আছে এটা সময় যেতিয়া অসমত তৰুণ গগৈ নেতৃত্বক লৈ পেলাই একাংশই প্ৰশ্ন উত্থাপন কৰিছিলে মুখ্যমন্ত্ৰী সলনি হ'ব লাগে বুলি দাবী কৰিছিলে আৰু সেই সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত প্ৰায় 11 জনৰ পৰা 14 জনৰ ভিতৰত কংগ্ৰেছৰ বিধায়কে প্ৰতিবাদ কৰিছিলে তেওঁলোকে কৈছিল যে নেতা সলনি হ'ব লাগে আৰু তেনে মুহূৰ্তত ৰাষ্ট্ৰীয় কংগ্ৰেছে মল্লিকাৰ্জুন খাৰ্গেক অসমলৈ পঠাই দিছিলে যে পৰিৱেশ পৰ্যবেক্ষণ কৰাৰ বাবে আৰু এখন প্ৰতিবেদন দিবৰ কাৰণে মল্লিকাৰ্জুন খাৰ্গেক পঠাই দিছিলে সেই সময়ত আমাৰ ভালকৈ মনত আছে যে মল্লিকাৰ্জুন খাৰ্গে খুব বিচক্ষণতাৰে সেই কাম কৰিছিলে আৰু শেষত গৈ তৰুণ গগৈৰ বিৰুদ্ধে কেইবাজন বিধায়কে চহী কৰিছিল স্বাক্ষৰ কৰিছিল যদিও কিন্তু বন্ধ যিটো খামত প্ৰতিবেদন দাখিল কৰিলে সেই প্ৰতিবেদনত তৰুণ গগৈ সংখ্যাগৰিষ্ঠ থাকিলে আৰু যাৰ কাৰণে পৰৱৰ্তী সময়ত তৰুণ গগৈ মুখ্যমন্ত্ৰী হিচাপে থাকি গ'ল আৰু তেতিয়াৰ পৰা কিন্তু সংঘাতটো আকৌ অসমত বৃদ্ধি পালে যে তৰুণ গগৈ মুখ্যমন্ত্ৰী হৈ থকাৰ পিছত যিটো দাদা ব্ৰিগেড বুলি আমি সেই সময়ত কৈছিলোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া সোঁৱৰণীয় যিকেইজন বিধায়ক বা মন্ত্ৰী আছে তেখেতসকলৰ নেতৃত্বত এটা সময়ত গম চৰকাৰখনেই উফৰাই দিবৰ কাৰণে বা চৰকাৰখন ভাঙিবৰ কাৰণে এটা প্ৰস্তুতি চলিছিলে সেই কথা সকলোৱে জানে আৰু তেনে মুহূৰ্তত মল্লিকাৰ্জুন খাৰ্গে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে যদি মল্লিকাৰ্জুন খাৰ্গে অসমলৈ আহি নেতৃত্বৰ লগত কথা নাপাতিলেহেঁতেন আৰু এখন প্ৰতিবেদন প্ৰস্তুত নকৰিলেহেঁতেন তেতিয়াহ'লে হয়তো সেই সময়তে অসমত চৰকাৰ দুভাগ হ'ল হয় বা হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বেলেগ এখন এটা ঘটনা ঘটিবলৈ গৈ আছিলে সেই সম্পৰ্কে আমি কেতিয়াবা অন্য সময়ত আলোচনা কৰিম কিন্তু আজিৰ তাৰিখত মল্লিকাৰ্জুন খাৰ্গে পাল্লা যথেষ্ট পৰিমাণে ভাৰী বুলি ক'ব লাগিব আৰু এজন বৰ্ষীয়ান নেতা প্ৰায় 80 বছৰ বয়স হৈছে সেইটোৱে আটাইতকৈ তেওঁ নেতিবাচক কথা যে তেওঁ 1942 চনত জন্মগ্ৰহণ হৈছিলে মল্লিকাৰ্জুন খাৰ্গেৰ বহু দেখিছে ইতিহাস দেখিছে কংগ্ৰেছৰ ইতিহাস তেওঁ বহু দেখিছে কিন্তু এজন নতুন যে শশী থাৰুৰ দৰে লোকক বহুতে সমৰ্থন কৰে কিন্তু জ্যেষ্ঠ যিসকল নেতা কংগ্ৰেছৰ সেই নেতাসকলে কিন্তু মল্লিকাৰ্জুন খাৰ্গেৰ প্ৰতিহে সমৰ্থন জনোৱা দেখা গৈছে আৰু কৰ্ণাটকত দীৰ্ঘদিন ধৰি কংগ্ৰেছ পৰিচালনা কৰাৰ অভিজ্ঞতা আৰু সামগ্ৰিকভাৱে ৰাষ্ট্ৰীয় নেতা হিচাপে মল্লিকাৰ্জুন খাৰ্গেৰ যথেষ্ট পৰিমাণে গ্ৰহণযোগ্যতা আছে আপুনি আগতেই কৈছে যে দলিত সম্প্ৰদায়ৰ এজন নেতা দলিত সম্প্ৰদায়ৰ নেতা হিচাপে মল্লিকাৰ্জুন খাৰ্গে যথেষ্ট পৰিমাণে গুৰুত্ব আছে আৰু অশোক গেহলট আঁতৰি যোৱাৰ পিছত মল্লিকাৰ্জুন খাৰ্গেক সকলোৱে সমৰ্থন কৰিছে দিগ্বিজয় সিঙে নিজেই ঘোষণা কৰিছে যে মল্লিকাৰ্জুন খাৰ্গে থকাৰ পিছত আৰু তেওঁৰ নাম অহাৰ প্ৰশ্ন আহিব নোৱাৰে আৰু নিশ্চয় যে যেতিয়া শশী থাৰুৰ যিহেতু সভাপতিৰ পদত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে যে শশী থাৰুৰকো নিশ্চয় আজি মই ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহ যেতিয়া চাই আছিলোঁ তেতিয়া দেখিলোঁ শশী থাৰুৰ ইণ্টাৰভিউ মই 2-4টা দেখিলোঁ তেতিয়া শশী থাৰুৰে কিন্তু তেওঁ এইধৰণে কোৱা নাই যে তেওঁ সভাপতিৰ পদ লাগিবই তেওঁ গণতান্ত্ৰিকভাৱে নিৰ্বাচনৰ পিছত কি হয় সেই কথা দলে সিদ্ধান্ত ল'ব বুলি কৈছে দলৰ নেতাসকলে সিদ্ধান্ত ল'ব বুলি কৈছে আৰু সাংগঠনিক নিৰ্বাচনটো যে কংগ্ৰেছত অতি জৰুৰী আছিলে সেই কথাটো কিন্তু আটাইকেইজন নেতাই যিকেইজনে প্ৰতিদ্বন্দ্বিতা কৰিছে সেই নেতাকেইজনে কৈছে আৰু এই গণতন্ত্ৰৰ কাৰণে এটা যথেষ্ট শুভলক্ষণ বুলি আমি ক'ব পাৰোঁ নিশ্চয়কৈ যিধৰণে দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ দেশজুৰি কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি কোন হ'ব তাক লৈ চৰ্চা অব্যাহত আছিল আৰু আজিৰ দিনটোত মনোনয়ন পত্ৰ দাখিলৰ যি অন্তিমটো দিন সেই অন্তিমটো দিনত দেখিবলৈ পোৱা গ'ল হঠাৎ ফ্ৰণ্ট ফুটত আহি গ'ল বৰ্ষীয়ান কংগ্ৰেছী নেতা মল্লিকাৰ্জুন খাৰ্গে এতিয়াও ৰাজ্যৰ অন্য এটা প্ৰান্তলৈ যিহেতু বেদব্ৰত বৰা আছে তেওঁৰ সৈতে আমি কথা পাতিম অকণমান আভাস আমি দৰ্শকক দি ল'বলৈ বিচাৰিছোঁ শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল যে উজনি অসমৰ একাংশ প্ৰাক্তন কংগ্ৰেছীক বিজেপিলৈ অনাৰ বাবে যেন যুঁজা চলিছিল তেনে এক নাম সকলোৰে চকুৰ সন্মুখলৈ আহিছিল মানুহৰ মাজত চৰ্চিত হৈছিল বৰ্ষীয়ান প্ৰদেশ কংগ্ৰেছৰ নেতা পৱন সিং ঘাটোৱাৰৰ পুত্ৰ প্ৰাঞ্জল ঘাটোৱাৰক কংগ্ৰেছলৈ অনাৰ যেন এক প্ৰকাৰ যুঁজা চলিছিল এক কথাত যেন তাৰিখো হৈ গৈছিল ঘোষণা যে যেতিয়া বশিষ্ঠস্থিত বিজেপিৰ কাৰ্যালয় মুকলি অনুষ্ঠানৰ বাবে অমিত শ্বাহ আহিব সেই অনুষ্ঠানতেই প্ৰাঞ্জল ঘাটোৱাৰৰ বিজেপিত যোগদান আনুষ্ঠানিকভাৱে বুলি হ'ব বুলি এক প্ৰকাৰ ভিতৰি ভিতৰি সৰব চৰ্চা চলিছিল বিজেপিৰ ভিতৰ চৰাত যথেষ্ট অনৈক্য দেখিবলৈ পোৱা গৈছিল যে বিভিন্ন নেতাই বিভিন্ন বিধায়কে সমগ্ৰ ঘটনাটোৰ প্ৰতিবাদ কৰিছিল তেনে সময়ছোৱাতেই যেতিয়া দেখিবলৈ পোৱা গ'ল মানুহৰ সন্মুখত এটা বিষয় জলজল পটপট হৈ পৰিল যে বিজেপিৰ ভিতৰ চৰাত যেন বিসম্বাদ আৰম্ভ হৈছে আৰু এই বিসম্বাদ যেন প্ৰাক্তন বিজেপি আৰু ন বিজেপিৰ মাজত হৈছে প্ৰাক্তন বিজেপি পন্থী যেন হৈ পৰিছে সৰ্বানন্দ সোণোৱাল লোভী
আৰু ন বিজেপি পন্থী যেন হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা লবি আৰু এই হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালৰ যি সংঘাত সেই সংঘাতৰ পৰিণতিতেই হয়তো অহা আঠ অক্টোবৰত প্ৰাঞ্জল ঘাটুৱাৰে বিজেপিত আনুষ্ঠানিকভাৱে যোগদান নকৰিব এয়া এক নতুন খবৰ কাৰণ আজিৰ দিনটোত অৰ্থাৎ শুকুৰবাৰৰ দিনটোত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সংবাদ মাধ্যমৰ সন্মুখত সেই মন্তব্য কৰিলে যে অক্টোবৰৰ আঠ তাৰিখে কোনো ধৰণৰ যোগদানৰ কাৰ্যসূচী নাই কোনো প্ৰাক্তন কংগ্ৰেছী ভাৰতীয় জনতা পাৰ্টীলৈ নাহে কিন্তু ইয়াৰ কিছুদিন পূৰ্বে সংবাদ মাধ্যমৰ প্ৰশ্নৰ এক উত্তৰত তেওঁ কৈছিল যে তালিকা শেষ হোৱাগৈ নাই ইমান মানুহ কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিবলৈ বিচাৰিছে নেতাও আছে গতিকে তালিকা সম্পূৰ্ণ হ'লে সংবাদ মাধ্যমক জনাম গতিকে মাথো তিনি চাৰিটা দিনৰ ভিতৰতেই একেবাৰেই যেন কথাৰ সম্পূৰ্ণ বিপৰীত ভাষ্য গতিকে কি হবলৈ গৈ আছে ৰাজ্যিক বিজেপিত সেয়া আমি জানিবলৈ বিচাৰিম বেদব্ৰত বৰাৰ পৰা হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল কেন্দ্ৰিক সংঘাতে এতিয়া বিজেপিৰ ভিতৰ চৰাত বিদ্ৰোহৰ জুই জ্বলাই তুলিছে নেকি হয় আমি এই বিষয়টো আগতেও আলোচনা কৰিছোঁ যে বিজেপিত দেখাত কোনো ধৰণৰ সংঘাত নাই এটা শান্তি সমাহিত আপুনি পৰিৱেশেই দেখিব কিন্তু ভিতৰে ভিতৰে সাংঘাতিক ধৰণৰ উত্তপ্ত এক আগ্নেয়গিৰিৰ দৰে সদৃশ হৈ আছে কাৰণ সৰ্বানন্দ সোণোৱালক আপুনি জানেই সৰ্বানন্দ সোণোৱালে মুকলিকৈ কাকো সমালোচনা নকৰে আৰু সৰ্বানন্দ সোণোৱাল এনে এজন ব্যক্তি যি যথেষ্ট ভদ্ৰ ব্যক্তি তেওঁ আনৰে আঘাত পাব পৰা কষ্ট পাব পৰা কথা তেওঁ মুকলিকৈ নকয় কিন্তু ভিতৰে ভিতৰে কিন্তু সৰ্বানন্দ সোণোৱালে ৰাজনীতি ঠিকেই কৰে আৰু তেওঁ এনেকুৱা ধৰণৰ ৰাজনীতি কৰে যি ৰাজনীতিত প্ৰভাৱ পৰে যি ৰাজনীতিয়ে সলনি কৰিব দলত সাল সলনি কৰাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে গুৰুত্ব লাভ কৰে আপুনি মন কৰিব যে সৰ্বানন্দ সোণোৱালৰ পৰিৱৰ্তে যেতিয়া হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী দিব লাগে বুলি অসমৰ কেইবাজনো বিধায়কে নতুনকৈ জয় হোৱা বিধায়কে গৈ দিল্লীত অমিত শ্বাহ ডাঙৰীয়াৰ লগত যোগাযোগ কৰিছিলে তেতিয়াও নিৰ্বিকাৰ হৈছিল সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালক কৈছিল যে দলীয় নেতৃত্বই তেওঁক যি দায়িত্ব দিয়ে সেই দায়িত্বই তেওঁ পালন কৰিব আৰু শেষ মুহূৰ্তত তেওঁক প্ৰধানমন্ত্ৰীয়ে আশ্বাস প্ৰদান কৰিছিল যে আপোনাক যথাস্থানত যথাযোগ্য হিচাপে আপোনাক স্থান দিয়া হ'ব আৰু সেয়াই দেখিবলৈ পোৱা গ'ল আৰু পৰৱৰ্তী সময়ত অকল কেন্দ্ৰীয় মন্ত্ৰীয়ে নহয় তেওঁক দুটাকৈ গুৰুত্বপূৰ্ণ সাংগঠনিক দায়িত্ব দিয়া হ'ল এতিয়া যদি আপুনি মন কৰিব যে হিমন্ত বিশ্ব শৰ্মাৰ লগত যিহেতু বিধায়ক আছে যিহেতু বিধায়ক কিনা বেচা কৰাৰ ক্ষেত্ৰতো তেওঁ পাকৈত গতিকে সেইকাৰণেই যে হিমন্ত বিশ্ব শৰ্মাক যদি হঠাৎ পৰিৱৰ্তন কৰিবলগা হয় বিজেপিয়ে কিন্তু দ্বিতীয়জন মানুহ হিচাপে সৰ্বানন্দ সোণোৱাল বা অন্য এজন মানুহৰ নাম বিচাৰিবলগা হৈছে আৰু যাৰ কাৰণেই সৰ্বানন্দ সোণোৱালক শক্তিশালী কৰিবৰ বাবে বা তেওঁৰ পন্থীটো শক্তিশালী কৰিবৰ কাৰণে এটা প্ৰচেষ্টা চলি আছে আৰু তাৰ সমান্তৰালকৈ আপুনি মন কৰিব যে হিমন্ত বিশ্ব শৰ্মায়ো উজনি অসমত নিজৰ ভেটি শক্তিশালী কৰিবৰ কাৰণে তেওঁ কাম আৰম্ভ কৰিছিলে আৰু যাৰ লক্ষ্য হিচাপে তেওঁ ঘাটোৱাৰ পৰিয়ালক তেওঁ শেহতীয়াকৈ তেওঁ লক্ষ্য কৰি লৈছিলে আৰু ঘাটোৱাৰ পৰিয়ালক তেওঁ যোগদান কৰাই প্ৰাঞ্জল ঘাটোৱাৰৰ জৰিয়তে উজনি অসমৰ চাহ জনগোষ্ঠীৰ লোকসকলক তেওঁক আকৰ্ষিত কৰাৰ এক পৰিকল্পনা তেওঁ কৰিছিলে আৰু সেই পৰিকল্পনাৰ তেওঁ ইতিমধ্যে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ ওচৰত দাখিল কৰিছিলে আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই দেখিছিল যে পৱন সিং ঘাটোৱাৰে চাহ মজদুৰ সংঘৰ সভাপতি হৈ আছে গতিকে পৱন সিং ঘাটোৱাৰ যথেষ্ট পৰিমাণৰ প্ৰভাৱ আছে আৰু প্ৰাঞ্জল সিং ঘাটোৱাৰকে ধৰি একাংশ নেতাৰ কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰাটো এক প্ৰকাৰ নিশ্চিত হৈছিলে কিন্তু সৰ্বানন্দ সোণোৱালৰ যিটো শিবিৰ সেই শিবিৰ যথেষ্ট মানে সক্ৰিয় হৈ গ'ল আপুনি কেইবা তেৰজ গোৱালৈকে ধৰি কেইবাজনো বিধায়কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে চক্ৰগোহাঁই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰু তেতিয়া তাৰ লগে লগে সৰ্বানন্দ সোণোৱালে গোটেই সমগ্ৰ ঘটনাকৈ আকৌ তেওঁ দলীয় নেতৃত্বক তেওঁ জনালে আৰু তাৰ লগে লগে অমিত শ্বাহৰ যি আঠ তাৰিখৰ অনুষ্ঠান আছিলে সেই অনুষ্ঠানত প্ৰাঞ্জল ঘাটোৱাৰকে ধৰি আন কংগ্ৰেছী নেতাসকলৰ যোগদানটো বন্ধ হৈ গ'ল অত্যন্ত গুৰুত্বপূৰ্ণ কথা ইয়াৰ পূৰ্বেও এসময়ৰ কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ খুমটা সমষ্টিত প্ৰতিনিধিত্ব কৰিছিলে আৰু বিস্মিতা গগৈয়েও কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিবৰ কাৰণে প্ৰস্তুতি চলাইছিলে সেই সময়তো আপুনি মন কৰিব যে খুমটাৰ বিধায়ক মৃণাল শইকীয়াই সৰ্বানন্দ সোণোৱাল শিবিৰৰ মানুহ তেওঁ সৰ্বানন্দ সোণোৱালক এই বিষয়ে অভিযোগ দিলে যদি বিস্মিতা গগৈকে ধৰি এনেধৰণৰ প্ৰাক্তন কংগ্ৰেছীসকলক যদি যোগদান কৰোৱা হয় তেতিয়াহ'লে তৃণমূল পৰ্যায়ত বিজেপিৰ কৰ্মীসকল যথেষ্ট ক্ষোভিত হৈ পৰিব আৰু কংগ্ৰেছ আৰু বিজেপিৰ মাজত সংঘাত বাঢ়িব আৰু যাৰ ফল দলটোৱে ভুগিব লাগিব আৰু তেনে প্ৰেক্ষাপটত আপুনি মন কৰিব যে মৃণাল শইকীয়াকে ধৰি সেই সময়ত গোলাঘাটত থকা যিসকল বিজেপিৰ নেতা বিধায়ক তেওঁলোকে দাবী জনোৱাৰ বাবে বিস্মিতা গগৈ সেই সময়ত যোগদান কৰিব নোৱাৰিলে ঠিক এনে এটা পৰিস্থিতি বৰ্তমান সময়তে প্ৰাঞ্জল ঘাটোৱাৰ ক্ষেত্ৰতো হ'ল আৰু আজি বিজেপিৰ ৰাজ্যিক সভাপতিয়ে নিজে ঘোষণা কৰিলে যে আঠ অক্টোবৰত দলে
কোনো ধৰণৰ লোকক যোগদান কৰাৰ কাৰ্যসূচী নাই কাৰণ সেই দিনটোত বহুত আন ধৰণৰ কাৰ্যসূচী থাকিব কথাটো এটা হাস্যকৰ আমি ভৱেশ কলিতাৰ আপুনি যিটো তেওঁ সাক্ষাৎকাৰ বা তেওঁ বাইটো আপুনি শুনাইছে ইতিমধ্যে আপোনাৰ এটা অনুষ্ঠানত শুনাইছে ময়ো শুনিছোঁ তাতে তেওঁ কৈছে যে দলৰ বহু গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছে কিন্তু যোগদানটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বেছি গুৰুত্বপূৰ্ণ কাৰ্যসূচী যে তেওঁলোকে কেতিয়াবা যোগদান কৰিবৰ কাৰণেই এখন সভা অনুষ্ঠিত কৰে গতিকে আগতীয়াকৈ ঘোষণা কৰাৰ পিছতো অৰ্থাৎ পাঞ্জল ঘাটৰক কিয় যোগদান কৰিবলৈ নিদিয়ে বা আন আন প্ৰাক্তন কংগ্ৰেছী কিয় যোগদান কৰিবলৈ নিদিয়ে তাৰ কাৰণটো হ'ল যে বিজেপিত পুৰণা যিখিনি মানুহ আছে আপুনি অকণমান উল্লেখ কৰিছে যে পুৰণা যিখিনি মানুহ আছে সেই মানুহখিনি এলাগী হৈ গৈছে সেই মানুহখিনি এতিয়া সৰ্বানন্দ সোণোৱালৰ মুখলৈ চাই ৰৈ আছে যে সৰ্বানন্দ সোণোৱালে কিবা এটা কৰে যদি কৰক কাৰণ সৰ্বানন্দ সোণোৱাল যেতিয়া মুখ্যমন্ত্ৰী হৈ আছিলে নেতা হৈ আছিলে তেতিয়া সেই মানুহখিনি আশ্বস্ত হৈ আছিলে যে সোণোৱালে তেওঁলোকক চাইছিলে কিন্তু এতিয়া পুৰণা যিখিনি বিজেপিৰ মানুহ আছে তেওঁলোকৰ যথেষ্ট ক্ষোভ আছে তেওঁলোকে আকৌ নতুনকৈ তেওঁলোকৰ দলত এতিয়া গুৰুত্বই নাই মন্ত্ৰীসভাত তেওঁলোকৰ গুৰুত্বই নাই গতিকে তেওঁলোকে নতুনকৈ আৰু কংগ্ৰেছৰ পৰা বিজেপিলৈ মানুহ অহাটো তেওঁলোকে বিচৰা নাই আৰু সেইবাবেই আজি ভৱেশ কলিতাক ক'বলৈ বাধ্য হৈছে যে 8 অক্টোবৰত কোনো ধৰণৰ তেনেকুৱা যোগদানৰ কাৰ্যসূচীৰ কথা নাই কিন্তু 8 অক্টোবৰত তেওঁলোকে বহু লোকক সমাবেত কৰিবৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলাইছে প্ৰতিটো সমষ্টিৰ পৰা 500ৰ পৰা 1000লৈকে মানুহ তেওঁলোকে আনিবৰ কাৰণে চেষ্টা চলাইছে আৰু মন্ত্ৰীসকলে ইতিমধ্যে যি যি বিভাগীয় মন্ত্ৰী তেওঁলোকৰ জিলাসমূহত বোধকৰ মন্ত্ৰী এনেকুৱা দিয়া আছে নেকি অভিভাৱক মন্ত্ৰী এইটোতো কিবা বুজি নোপোৱা এটা সাঁথৰ প্ৰথমবাৰৰ কাৰণে হৈছে কিহৰ কাৰণে আকৌ মন্ত্ৰীজন এখন জিলাত অভিভাৱক লগা হৈছে এইটো এটা অত্যন্ত এইটো আলোচনা কৰিব লগা বিষয় আছে এইটো কাৰণে যথেষ্ট পৰিমাণে অৰ্থব্যয় হৈছে ৰাজহ বহু পৰিমাণে নষ্ট হৈছে কাৰণ মন্ত্ৰীজন বাৰে বাৰে গৈ থাকে ইমান এতিয়া আজি ডিজিটেল এখন যুগ য'ত ভিডিঅ' কনফাৰেন্সিং কৰি পেলাই চিফ মিনিষ্টাৰ DCসকলৰ লগত কথা পাতিব পাৰে তাত তৎসত্ত্বেও আকৌ মন্ত্ৰীজন বাৰে বাৰে প্ৰতিখন জিলালৈ গৈ থাকে এইটো এটা ইমান চৰকাৰে ব্যয় সংকোচন নীতি কৰিব লাগে তেনে মুহূৰ্তত কিন্তু চৰকাৰে ব্যয়বহুল কাৰোবাৰ কিছুমান কৰি থকা দেখা গৈছে এই বিষয়টো সেইকাৰণে দেখা গৈছে যে মন্ত্ৰীসকল তালৈ গৈ গৈ যে অমিত শ্বাহৰ সভালৈ মানুহ আনিবৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি চলাইছে আৰু সেই সভাখনত কিন্তু কোনো ধৰণৰ কংগ্ৰেছী নেতাই যোগদান নকৰে বুলি আজি বিজেপিৰ ৰাজ্য সভাপতিয়ে স্পষ্ট কৰি দিলে কাৰণ দুটা শিবিৰৰ মাজত হোৱা যুদ্ধখনত এক প্ৰকাৰ সৰ্বানন্দ সোণোৱাল জিকিছে নিশ্চয়কৈ যিহেতু দেখিবলৈ পোৱা গৈছে যে কেন্দ্ৰত যদি চৰ্চা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি হ'ব কোন তাক লৈ চৰ্চা ৰাজ্যত আকৌ দেখিবলৈ পোৱা গৈছে বিজেপিৰ ভিতৰচৰাত সৰব চৰ্চা বিজেপিৰ ভিতৰচৰাত বিদ্ৰোহৰ জুই সৰ্বানন্দ সোণোৱালপন্থী আৰু হিমন্ত বিশ্ব শৰ্মাপন্থী ন বিজেপিৰ মাজত দেখিবলৈ পোৱা গৈছে তুমুল সংঘাত এই কথা তেওঁলোকে মুখ খুলি নক'লেও এক প্ৰকাৰ তেওঁলোকৰ বিভিন্ন কাৰ্যপন্থাৰ দ্বাৰা জল জল পথ পথ হৈ পৰিছে সেই কথা দ্য ক্ৰছ কাৰেণ্টৰ উপ পৰিচালন সম্পাদক বেদব্ৰত বৰায়ো আপোনালোকৰ সন্মুখত বিতংভাৱে আজিৰ দিনটোত আলোচনালৈ আনিলে আৰু দ্য ক্ৰছ কাৰেণ্টৰ আজিৰ এই বিশেষ অনুষ্ঠান পলিটিক্স অফ দ্য ডেৰ পৰা মই মনীষা কলিতা আৰু পৰিচালন সম্পাদক বেদব্ৰত বৰায়ে আপোনালোকৰ পৰা বিদায় লৈছোঁ এতিয়ালৈকে চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট